মটৰ সংযোজিত ৰিক্সাৰ বিৰুদ্ধে কঠোৰ জিএমচি সাত দিনৰ সময়সীমাৰ ৰিক্সা চালক আৰু গৰাকী মহানগৰীৰ ৰাজপথত তীব্ৰ গতিত পাৰ হৈ যোৱা এই ৰিক্সাখনৰ বিৰুদ্ধে কঠোৰ জিএমচি পৌৰ নিগমৰ লঘু যান বাহন আইন উলংঘন কৰি মটৰ সংস্থাপন কৰি চলোৱা ৰিক্সাৰ বিৰুদ্ধে কঠোৰ জিএমচি মন্থৰ গতিৰে নহয় চলে তীব্ৰ গতিৰে সংঘটিত হৈ বিভিন্ন সময়ত দুৰ্ঘটনা যাৰ বাবে মটৰ আঁতৰাবলৈ নিৰ্দেশ জিএমচি অন্যথা ভৰিব লাগিব জৰিমনা জব্দ হ'ব ৰিক্সাখন জিএমচিৰ নিৰ্দেশনাৰ পিছতেই ক্ষোভ একাংশৰ ৰিক্সা চালকৰ পেডেল মাৰিলেই যদি ভাল পায় তেনে পেডেল মাৰিয়ে চলাম মাটি বন্ধক ঋণ লৈ ক্ৰয় কৰিছিলোঁ ৰিক্সাখন জিএমচিৰ ৰিক্সাখন লৈ যাওঁ আমাক পইচা ঘূৰাই দিয়ক আমাক সেইটো চলাবলৈ নিদিয়ে তেনেহ'লে আমাৰ যিমান ৰিক্সাৱালা আছে যিমান ৰিক্সা কিনিছে সেইটোৱে গোটেই ৰিক্সাখিনি জিএমচিৰ অফিচত জমা লৈ লওক নাই নাই যদি লোৱা তেনেহ'লে যোৱাৰ পৰা আমি লিখছোঁ সেয়া তাৰ পৰা ৰিক্সাটো ঘূৰাই ল'বলৈ কওক আমাৰ পইচাটো ৰিটাৰ্ণ দিবলৈ কওক মহানগৰীত প্ৰায় 2000 ৰিক্সা চালকৰ মাজত এতিয়া হাহাকাৰ কি হ'ব কি কৰিম জিএমচিক আহ্বান কঠোৰ হোৱাতকৈ আলোচনাৰ মাধ্যমেৰে আমাক চলাব পৰাকৈ ব্যৱস্থা কৰি দিয়ক নহ'লে আমি ঋণৰ ধাৰ মাৰিম কেনেকৈ কৰি খাওঁ ইনকাম কৰি খাওঁ আমি যদি আজি আপোনাক কওঁ যে 10 টকা বা 20 টকা এটা দিয়ক মই চাহ খাম দিব নেকি আপুনি নিদিয়ে নহয় মই কষ্ট কৰি খাই আহি আছোঁ এইটো বেলেগ কাম কৰা নাই চুৰ কৰা নাই ডাকাতি কৰা নাই সেইটো কৈছে যদি আপুনি আমাক ইয়াৰ পৰা কিবা সুবিধা দিয়ক নাইবা লাইচেঞ্চ বনাবলৈ দিয়ক এইটো জিএমচিৰ লাইচেঞ্চ যদি নহয় তেনেহ'লে গাড়ী বাইকৰ যিটো লাইচেঞ্চ আছে সেইটো বনাবলৈ দিয়ক নাইবা জিএমচিৰ কিবা খৰচা লাগে আমি দি দিম সেইটো আমি ৰাজি আছোঁ কিয় এতিয়া প্ৰশ্ন হয় মহানগৰীৰ ৰাজপথত খাতি খোৱা এইসকল ৰিক্সা চালকৰ বিৰুদ্ধে কঠোৰ হোৱা জিএমচি কেতিয়া কঠোৰ হ'ব এই ৰিক্সাসমূহ প্ৰস্তুত কৰা প্ৰতিষ্ঠানৰ বিৰুদ্ধে ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাত মাহাতুৰ সৈতে পংকজ মেধি ৰিপৰ্ট দ্য নিউজ প্লাছ